আজিৰ পৰা প্ৰায় 1.5 বছৰ বা 1 বছৰমান আগত মই এটা হোৱাটছএপ ট্ৰিক্সৰ ওপৰত ভিডিঅ' বনাইছিলোঁ। সো ভিডিঅ'টোত সেইটো মোৰ চেনেলটোত আৰু কিছুমান পুৰণা ভিডিঅ' আছিল, বাট মই সেইবিলাক ভিডিঅ' প্ৰাইভেট কৰি দিছোঁ বৰ্তমান। সো সেইটো ভিডিঅ'ত বৰ্তমান 500ৰ ওপৰত ভিউ আছে। সো ভাবিলোঁ যে এটা হোৱাটছএপ ট্ৰিক্সৰ ওপৰতে ভিডিঅ' বনাওঁ, আৰু বৰ্তমান বহুতো হোৱাটছএপৰ নজনা কথা আছে যিকেইটা অসমৰ মানুহ জানি থ'ব লাগে। সো এইটো ভিডিঅ'ত মই হোৱাটছএপৰ 5টা ট্ৰিক্স ক'ম যিকেইটা আপোনালোকে নিশ্চয় নাজানিব। সো হেল্ল' ফ্ৰেণ্ডছ, মোৰ নাম হ'ল ৰাকেশ আৰু স্বাগতম জনাইছোঁ আপোনালোকৰ মোৰ চেনেলটোলৈ। সো আমাৰ এই 5টা ট্ৰিক্সৰ প্ৰথম ট্ৰিক্সটো হ'ল, কেতিয়াবা চাবচোন আপোনালোকে কাৰোবাক মেছেজ দি আছে ধৰক, আৰু আপোনাৰ জানিব ইচ্ছা আছে যে সেই মানুহজনে আপোনাৰ নাম্বাৰটো ছেভ কৰিছে নে নাই, মানে বুজিটো পাইছে কোন মানুহজন হ'ব পাৰে। সো এতিয়া আপুনি কেনেকৈ গম পাব? সো আপোনাৰ একদম ইজি অপশ্যন এটা আছে, মেক্সিমাম মানুহ নাজানে এই অপশ্যনটোৰ কথা। আপুনি হোৱাটছএপটো খুলি লৈ কিনে ওপৰত 3টা ডট পাব, সেই 3টা ডট ক্লিক কৰি যিটো ছেকেণ্ড অপশ্যনটো আছে তাতে নিউ ব্ৰডকাষ্ট বুলি আছে, তাতে ক্লিক কৰি আপোনাৰ যাৰ লগত চেট কৰি আছে 2জন পাৰ্চন এড কৰিব লাগে মেক্সিমাম। সো এজন আপোনাৰ ফ্ৰেণ্ড বা আপোনাৰ যিটো অল্টাৰনেটিভ নাম্বাৰ আছে সেইটো এড কৰি দিয়ক, আৰু আপুনি যাৰ লগত চেট কৰি আছে আপুনিতো নাম্বাৰটো ছেভ কৰি থৈছে ন, সো তেওঁক এড কৰি দিয়ক, আৰু মেছেজটো চেণ্ড কৰি দিয়ক। মেছেজটো চেণ্ড কৰাৰ পিছত তাত আপুনি ডিটেইলছত যাই চেক কৰিব পাৰে কোনে কোনে মেছেজটো চালে। যদি তাত আপোনাৰ অল্টাৰনেটিভ নাম্বাৰটো চিন বুলি আহিছে আৰু অকল এটা চিনে আছে আৰু তলত আৰু চিন নাই, মানে যাক আৰু এটা চেণ্ড কৰিছে তেওঁৰ চিন বুলি অহা নাই, তেন্তে গম পাব যে তেওঁৰ তাত মেছেজটো যোৱাও নাই আৰু তেওঁ আপোনাৰ নাম্বাৰটো ছেভো কৰা নাই। সো যিটো আমাৰ 2 নম্বৰ ট্ৰিক আছে সেইটো হোৱাটছএপৰ ষ্টেটাছৰ ওপৰত হয়। সো যেতিয়া আপুনি হোৱাটছএপৰ ষ্টেটাছ চাই থাকে, এতিয়া চাবচোন কিছুমানে হোৱাটছএপৰ একদম বহুত দীঘলৈকে কিবা লিখি কিনে দিব হোৱাটছএপৰ ষ্টেটাছত, আৰু কিছুমানে মিম দিয়ে যিটো আপুনি পঢ়িব লাগে। সো কিছুমানে কি কৰে, আঙুলি দি ধৰি থাকে, মেক্সিমাম আঙুলি দি ধৰি থাকে, আৰু কিছুমানে কি কৰে ওপৰত যে 3টা ডট আছে তাতে ক্লিক কৰি ৰখাই থৈ দিয়ে মিমটো বা ফটোখন। সো একদম ইজি প্ৰচেছটো হ'ল আপোনাৰ 3টা আঙুলি ডিছপ্লেত এনেকৈ লগাই দিয়ক, ষ্টেটাছটো একদম ৰখি যাব, আৰু আপুনি একো কৰিব নালাগে, জাষ্ট পঢ়ক, শুনক, যি কৰে কৰিব আৰু। সো ইয়াৰ পিছত 3 নম্বৰ ট্ৰিকটো হ'ল গ্ৰুপ এডিং। মানে চাবচোন কেতিয়াবা আপোনাক কোনোবাই যিকোনো গ্ৰুপতে এড কৰি দিয়ে, আপোনাৰ ফ্ৰেণ্ড এটা আছে যিকোনো গ্ৰুপত এড কৰি দিলে, কোনোবা এজন আছে এড কৰি দিলে, আপুনি গম নাপায় এইটো সেই মানুহজনে আপোনাক কোনোবা গ্ৰুপত এড কৰি দিয়ে। সো এইটো আপুনি কেনেকৈ ৰখাই থ'ব পাৰে, মানে আপুনি গম নোপোৱাকৈ সিহঁতে গ্ৰুপত আপোনাক এড কৰিব নোৱাৰে। সো আপুনি কি কৰিব, ছেটিংছত যাব, ছেটিংছত একাউণ্টছত যাব, একাউণ্টছত যাই কিনে প্ৰাইভেচি বুলি আছে ন, প্ৰাইভেচিৰ তলত প্ৰাইভেচিত ক্লিক কৰি তাৰ তলত গ্ৰুপছ বুলি আছে, তাতে আপুনি পাব মাই কণ্টেক্টছ, আৰু এটা পাব মাই কণ্টেক্টছ একচেপ্ট। তাতে মাই কণ্টেক্টছত ক্লিক কৰাৰ লগে লগে আপোনাৰ যিকেইটা কণ্টেক্টত ছেভ হৈ আছে সেইকেইটাই আপোনাৰ গ্ৰুপত এড কৰিব পাৰিব। আৰু মাই কণ্টেক্ট একচেপ্ট মানে এইটোত যদি আপুনি যাই কিনে গোটেইকেইটা কণ্টেক্টকে ক্লিক কৰি দিয়ে, সেই গোটেই আপোনাৰ যিমানবোৰ কণ্টেক্ট আছে তাৰ এটাও কণ্টেক্টে আপোনাক মানে গ্ৰুপত এড কৰিব নোৱাৰে। সো আপুনি যিকেইটা বিচাৰিছে যে এড কৰিব পৰাকৈ সেইটো কৰি ল'ব পাৰে, এইটো আপোনাৰ ইচ্ছা, আপুনি যিটো কৰে আৰু। সো ইয়াৰ পিছত নেক্সট ট্ৰিকটো হ'ল ষ্টেয়াৰ্ড মেছেজ। এইটো আচলতে বহুত ইউজফুল ট্ৰিক হয়, কিন্তু মেক্সিমাম মানুহ নাজানে। এতিয়া ধৰক আপোনাক কোনোবাই মেছেজ এটা দিছে বা কোনোবা লিংক এটা দিছে যিটো আপুনি ধৰক পিছত লাগে, আপুনি গম পাইছে যে এইটো লিংক বা এই মেছেজটো মোক পিছত প্ৰয়োজন হ'ব, কিন্তু সেই মানুহজনৰ লগত আপুনি বহুত চেটিং কৰি থাকে, কিন্তু তেতিয়াতো আপুনি বহুত বিচাৰিব লাগিব পিছত। সো কি কৰিব পাৰে, আপুনি সেই লিংকটোত এনেকৈ হোল্ড কৰি থাকক। সো যেতিয়া ব্লু হৈ যাব তাতে ওপৰত ষ্টাৰৰ দৰে এটা অপশ্যন আহিব, তাতে ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ এই মেছেজটো ষ্টেয়াৰ্ডত গুচি যাব, আৰু যেতিয়া আপুনি ছেটিঙত ষ্টেয়াৰ্ড মেছেজত বিচাৰি যাব তেতিয়া সেই মেছেজবোৰ বিচাৰি পাব। ষ্টেয়াৰ্ড মেছেজত আপুনি যিবোৰ ষ্টেয়াৰ্ড কৰি থোৱা আছে, মানে যিবোৰক এই ষ্টাৰ আইকনত ভৰাই থোৱা, এইটো আচলতে কম্পিউটাৰৰ যিটো বুকমাৰ্ক চিষ্টেম ঠিক তেনেদৰে হয়। সো এইটো ইজি হৈ যায়। এতিয়া আপুনি কেতিয়াবা পুৰণা মেছেজ এটা কাৰোবাক চেণ্ড কৰি দিছিল, বা আপোনাক কোনোবাই মেছেজ এটা চেণ্ড কৰিছিল, যদি আপুনি এইটো মেছেজ ষ্টেয়াৰ্ড কৰি থয় তেতিয়া আপোনাৰ বহুত সুবিধা হৈ যাব এইটো বিচাৰা। সো এতিয়া আহিলে আমাৰ লাষ্ট ট্ৰিকটো, এই ট্ৰিকটোৰ দ্বাৰা আপুনি যিকোনো মানুহক মেছেজ দিব পাৰে নাম্বাৰটো ছেভ নকৰাকৈ। মানে কেতিয়াবা প্ৰয়োজন হৈ যায় ন, আপুনি নাম্বাৰটো ছেভ কৰিব ইচ্ছা নাই কিন্তু তেওঁক এটা মেছেজ দিব লাগে। এতিয়া ধৰি লওক কিবা এটা এডভাৰটাইজমেণ্ট বা যিকোনো এটা কাৰণতে আপুনি মানুহজনক মেছেজ এটা দিব লাগে, কিন্তু আপোনাৰ নাম্বাৰটো ছেভ কৰাৰ টাইম নাই, নতুবা আপোনাৰ ইচ্ছা নাই। সো তেতিয়া আপুনি কি কৰিব পাৰে, আপোনাৰ যিকোনো ব্ৰাউজাৰ খুলি লওক, আপোনাৰ ক্ৰমতো খুলি ল'ব পাৰে, বা আপোনাৰ ফোনত যিটো আছে এক্সিষ্টিং ব্ৰাউজাৰ সেইটো খুলি লৈ কিনে wa.me চাৰ্চ লিখি কিনে স্লেছ দিয়ক, তাৰপিছত 91 দিয়ক, আপুনি এই মানুহজনৰ ফোন নম্বৰটো তাতে পেষ্ট কৰি দিয়ক। পেষ্ট কৰি ক্লিক কৰিব, তাতে চেট মেছেজ বুলি আহিব। সো তাতে ক্লিক কৰাৰ লগে লগে আপুনি হোৱাটছএপলৈ ৰিডাইৰেক্ট হৈ যাব। হোৱাটছএপৰ পৰা আপুনি তাক যি মেছেজ দিব বিচাৰে দি দিয়ক, তাৰপিছত ফটো দিব বিচাৰে যদি ফটো দি দিয়ক। সো এইটোৱে আছিলে আমাৰ লাষ্ট ট্ৰিক। ইয়াৰ পিছত আমাৰ ফাইনেল বোনাছ ট্ৰিকটো লৈ আহোঁ, যিটো মই আপোনালোকক কৈ থৈ দিছোঁ যে আপোনালোকক লাষ্টত এটা বোনাছ ট্ৰিক দেখাম।
সো এইটো হ'ল যে কেতিয়াবা আপোনালোকৰ মানে কাৰোবাৰ লগত চেটিঙৰ মানে প্ৰথম কি মেছেজ দিছিলোঁ তো জানিব ইচ্ছা যায় ধৰি লওক আমি বহুত দিন এবছৰ 2 বছৰ পৰা কাৰোবাৰ লগত মেছেজ দি আছোঁ সো আপোনাৰ জানিব ইচ্ছা যায় যে সেই মানুহজনক মই প্ৰথমতে কি মেছেজ দিছিলোঁ বা প্ৰথমতে মই মেছেজ দিছিলোঁ নে তেওঁ মেছেজ সো এইটো জানিবৰ কাৰণে আপোনালোকে স্ক্ৰল কৰোঁতে 2-3 বছৰ লাগি যাব সো আপুনি কি কৰক হোৱাটছএপটো খুলি লৈ সেই পাৰ্চনজনৰ চেটটো অপেন কৰি লওক অপেন লৈ ওপৰত 3-3টা ডট পাব সেই 3টা ডট ক্লিক কৰাৰ পিছত তাত আহিব অপশ্যন যে এক্সপোৰ্ট চেট বুলি সেই এক্সপোৰ্ট চেটত ক্লিক কৰাৰ পিছত তাত আৰু এটা অপশ্যন আহিব যে উইথ মিডিয়া উইদাউট মিডিয়া সো উইদাউট মিডিয়াত ক্লিক কৰক উইদাউট মিডিয়াত ক্লিক কৰাৰ পিছত আপোনাৰ মানে অপশ্যন আহিব যে আপুনি গুগল ড্ৰাইভতো আপোনাৰ সেই ফাইলটো চেণ্ড কৰিব পাৰে বা আৰু এজন পাৰ্চন আছে যদি তাতো আপুনি হোৱাটছএপেদি চেণ্ড কৰি দিব পাৰে ব্লুটুথেদি মানে গোটেইকেইটা অপশ্যন আছে আপুনি যোনটো হয় TXT ফাইলত আহিব সো অপেন কৰি একদম স্ক্ৰীনত স্ক্ৰল কৰি আপুনি চাব পাৰে প্ৰথমৰ পৰা আহিব সো ইমান তাৰিখে আপুনি মেছেজ দিছিল প্ৰথম কি মেছেজ দিছিল আপুনি দিছিল নে তেওঁ দিছিল সো গোটেইখিনি আহি যাব যদি আপুনি ডিলিট কৰা নাই ডিলিট কৰিছে যদি তেন্তে নাহিব এইটো কৈ থৈ দিছোঁ আশা কৰিছোঁ আপুনি ভিডিঅ'টো চাই ভাল পালে মানে মই ভিডিঅ'টো গোটেই ৰুমতে শ্বুট কৰিছিলোঁ গম নাপাওঁ কিয় বাকীখিনি শ্বুট নহ'ল গম নাপালোঁ আৰু প্ৰথম ভিডিঅ' গোটেইখিনি ভিডিঅ' ফেচ দেখাই বনাব লগা আছোঁ অলপ নাৰ্ভাছ হৈ গৈছোঁ চ' ভিডিঅ'টো চাই যদি ভাল পায় তেন্তে ভিডিঅ' লাইক কৰি দিব আৰু চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰি দিব ফিউচাৰলৈ আৰু ভাল ভাল কণ্টেণ্ট আহি আছে মই কেমেৰা এটা অৰ্ডাৰ দিম চাগে চ' ষ্টে টিউন থাকক আৰু আপোনাৰ ফ্ৰেণ্ডবিলাকক নিশ্চয় শ্বেয়াৰ কৰিব আশা কৰিছিলোঁ আপোনাৰ দিনটো শুভ ঘৰতে থাকক ষ্টে ছেফ ষ্টে হেল্ডি এণ্ড গুড বাই